তাইক এদিনও রাখিব নোৱাৰো ৰ শুন ৰ তই ইমান খং খাইছ কিয় তাইটো নিজৰ মৰজি মতে ইয়াত থকা নাই তাইটো প্ৰথম দিনাই যাবলৈ উলাইছিল মইহে জোৰ কৰি ৰাখিলো তোৰ কি মনত নাই সব মনত আছে মোৰ কৰিম ৰুদ্ৰদা নিশ্চয় কৰিম মই ৰিদীপ কটকীক জেলৰ ভাত খুৱাই হেৰিম কিন্তু এইবাৰ আমি সকলো কাম অলপ ভাবি চিন্তি কৰিব লাগিব মালতী বাই কোৱাৰ দৰে সি সঁচাই বৰ পাৱাৰফুল মানুহ আৰু আমি কৰিম বুলি ক'লেই তাৰ একো কৰিব নোৱাৰোঁ ৰিদীপৰ মানুহে চাগে তোমাক এতিয়াও বিচাৰি ফুৰিছে আৰু সিহঁতে তুমি ইয়াত থকা গম পালে ইয়ালৈকে বিচাৰি আহিব মালতী বা জয়শ্ৰী ৰুদ্ৰদা আৰু মালতী বাক পাই মোৰ এনেকুৱা লাগিছে যেন মই মোৰ নিজৰ কাৰোবাকহে ঘূৰাই পাইছোঁ কথাটো শুনি ময়ো আচৰিত হৈছিলোঁ এনেকৈ নাই বুলিয়ে হঠাৎ কেনেকৈ ছোৱালী এজনী নাইকিয়া হৈ যাব পাৰে তাকেইটো আমিও একো ভুল ভাৱ পোৱা নাই পুলিচক ইনফৰ্ম কৰিছিল নে অঁ কৰিছিলোঁ কিবা তথ্য উলিয়াব পাৰিছে জানো নাই তেওঁলোকে এতিয়ালৈকে একো তথ্য উলিয়াব পৰা নাই তদন্ত কৰি আছে হেনো যি দেখিছোঁ ইয়াৰ আঁৰত এটা ডাঙৰ ৰহস্য লুকাই আছে অঁ নহ'লেনো ছোৱালীজনী এনেকৈ নাইকিয়া হৈ যাব পাৰেনে ভূপেন হয় তুমি অকণমান বহা মই তোমালৈ চাহ একাপ আনো নাই খুৰী নালাগে দিয়ক খাবলৈ মন নাই মই নিজাকৈ অলপ অনুসন্ধান কৰোঁগৈ নেকি কিজানি কিবা অনুসন্ধান পাওঁয়েই অঁ চোৱাচোন কিবা তথ্য পালে আমাক লগে লগে জনাবা নিশ্চয় খুৰা জনাম দিয়ক তেতিয়াহ'লে মই গৈ থাকোঁ নেকি হয় নেকি ঠিক আছে যোৱা হয় খুৰী গৈ থাকোঁ যোৱা হেল্ল' হেল্ল' জেঠাই মই অনন্যাই কৈছোঁ অ' মাজনী তই ভালে আছনে মাজনী ইমান দিনৰ মূৰত তোৰ মাতটো মই শুনিছোঁ তোৰ মাতটো শুনি মই ভালেই আছোঁ জেঠাই তোৰ লগত এইবোৰ কি হৈছে মাজনী বিশ্বাস কৰিব পৰা নাই জয়শ্ৰীৰ মুখতহে তই ভালে থকা বুলি খবৰটো পাই মোৰ জীৱটো ঘূৰি অহা যেন পাইছোঁ তই বোলে শিলচৰ পালিগৈ অঁ জেঠাই কিন্তু তই হঠাৎ সেইখিনি পালিগৈ কেনেকৈ কি হৈছে তোৰ লগত তই মোক একো নজনালি কিয় মোৰ লগত বহুত কিবা কিবি ঘটি গ'ল জেঠাই আপোনাক মই যেতিয়া লগ পাম তেতিয়াই সকলো কথা ক'ম মুঠতে এতিয়া আপুনি এটাই কথা জানি থওক যে মই বৰ্তমান ভালেই আছোঁ ঠিক আছে জয়শ্ৰী তোৰ তালৈ যোৱা কথা আছিল নহয় তাই গ'লনে অঁ জেঠাই জয়শ্ৰী ইয়াত আহি পালেহি এতিয়া তাই মোৰ লগতে আছে এতিয়া আৰু আপুনি চিন্তা কৰি নাথাকিব সকলো ঠিক হ'ব কিন্তু এটা কথা কি কথা মই আপোনালৈ ফোন কৰা কথাটো যাতে আপুনি এতিয়াই কাকো নকয় জয়শ্ৰীয়ে হয়তো আপোনাক সকলো কথা কৈছেই অঁ কৈছে কৈছে মই কাকো নকওঁ বাৰু তই একো বিপদত পৰি থকা নাইতো বিপদত পৰিছিলোঁ জেঠাই কিন্তু ভগৱানে মোক সেই বিপদৰ পৰা উদ্ধাৰ কৰিলে তই চিন্তা নকৰিবি মাজনী ভগৱানে তোক কেতিয়াও অন্যায় নকৰে কেৱল তেওঁৰ ওপৰত বিশ্বাস ৰাখিবি ঠিক আছে জেঠাই এতিয়া তেনেহ'লে মই ফোনটো ৰাখিছোঁ আপোনাৰ লগত পাছত কথা পাতিম ঠিক আছে মাজনী ভালকৈ থাকিবি এতিয়ালৈকে পোৱা নাই কিন্তু আপুনি চিন্তা নকৰিব মিছা কটকী তাই কোনো কাৰণতে আমাৰ হাতৰ পৰা আঁতৰি যাব নোৱাৰে কিন্তু তাই চকুত ধূলি মাৰি পলাই ফুৰিছে যে পলাওক আৰে কিমান পলাব চাওক মিছা কটকী এদিন নহয় এদিন তাই আমাৰ হাতত ধৰা পৰিবই আৰু যিদিনাই তাই আমাৰ হাতত ধৰা পৰিব সেইদিনাখন তাই খতম যি কৰিব লগা আছে সোনকালে ঠিক আছে ৰাখিছোঁ নিজৰ ঘৰৰ পৰা ইমান দূৰত হ'লেও কিয় জানো এই ঠাইখন বৰ আপোন আপোন লাগিছে অঁ তই ঠিকেই কৈছ সেইকাৰণে তোমাৰ কিছুদিন ইয়াতে থকাৰ প্লেনিং বনালোঁ আমাৰ এই বস্তিটোৱে এনেকুৱা সকলো মানুহকে আপোন কৰি ল'ব পাৰে কিন্তু ভাল মানুহকে আকৌ দেই বাৰু অনন্যা
কচোন তই এতিয়া কি কৰিম বুলি ভাবিছ? চা, মই যদি এতিয়াই গুৱাহাটীলৈ ঘূৰি যাওঁ তেনেহ'লে ৰিদীপৰ এক প্ৰকাৰে সুবিধাহে হ'ব। কেনেকৈ? মই যদি এতিয়াই ঘূৰি যাওঁ তেনেহ'লে পুলিচে মোক বিচাৰি বেছিদিন তদন্ত চলাব নোৱাৰিব আৰু তেওঁলোকৰ হাতত তেতিয়া একো তথ্যও আহি নপৰিব। কিন্তু যদি পুলিচে মোক বিচাৰি কেইদিনমান তদন্ত চলাই থাকে তেনেহ'লে তেওঁলোকৰ হাতত ৰিদীপৰ এগেইনষ্টত কিবা এটা হ'লেও ক্লিউ আহি পৰিব আৰু তেতিয়া পাছলৈ আইনগতভাৱে মই তাৰ এগেইনষ্টত কেছ ফাইল কৰিবলৈ সুবিধা লাভ কৰিম। সেইটো হয়, তই ঠিকেই ভাবিছ। আৰু যিবোৰ গুণ্ডাই অনন্যাক বিচাৰি ফুৰিছিল সিহঁতেও অনন্যা বাচি থকাৰ কথাটো গম পালে, সিহঁতে আকৌ তাইৰ পিছত লাগি যাব পাৰে। কিন্তু চিন্তা কৰিবলগীয়া একো নাই, তাই আমাৰ ইয়াত থাকিলে একেবাৰে সুৰক্ষিত। মালতীবাই ঠিক কথাই কৈছে। আচলতে মই ভাবিছোঁ যে ৰিদীপ আৰু তাৰ মানুহকেইটাই ভাবক যে মই মৰি থাকিলোঁ, তেতিয়া সিহঁতে আৰু মোৰ পাছত পৰি নাথাকে। তেতিয়া ৰিদীপেও অকণমান শান্তিত থাকিব পাৰিব আৰু ময়ো কিছুদিন পাৰ হৈ যোৱাৰ পাছত গুৱাহাটীলৈ ঘূৰি গুচি যাম। তাৰ পাছত এটা ভাল প্লেন বনাই মই পুলিচৰ ওচৰলৈ গৈ ৰিদীপৰ এগেইনষ্টত কেছ ফাইল কৰিম। তোৰ আইডিয়াটো বেয়া নহয় অৱশ্যে। এতিয়া ইয়াৰ বাহিৰে আমি কৰিব পৰা একো উপায় নাই। মাত্ৰ আমি এটা কথা ধ্যান ৰাখিব লাগিব, যাতে ৰিদীপে কোনো কাৰণতে মই ইয়াত থকা কথাটো গম নাপায়। নাপায় নাপায়, তুমি আমাৰ ইয়াত থাকিলে কোনেও গম নাপায়। মই তোমাক কৈছোঁ নহয়, তুমি আমাৰ ইয়াত থাকিলে একেবাৰে সুৰক্ষিত। ব'লা এতিয়া চম্পাহঁতৰ ঘৰৰ পৰা আহোঁগৈ, এইকেইদিন তাই তোমালোকক মাতিয়ে আছে নহয়। ব'ল জয়শ্ৰী, অলপমান ফুৰি আহোঁগৈ। তোক মই 100 টকা দে বুলি কৈছোঁ নহয়, দে এতিয়াই উলিয়াই দে। ক'লো নহয় মোৰ হাতত টকা নাই বুলি, তই জ'ৰ পৰা আন আনগৈ, মোক কামুৰি নাথাকিবি। আজিকালি দেখোন তোৰ মুখখন তামাম চলা হৈছে, একদম ৰাজধানী এক্সপ্ৰেছ। তই মোক 100 টকা দিবি নে নাই? ক'লো নহয় মোৰ হাতত টকা নাই বুলি। টকাই যদি নাই তেনেহ'লে দিনৰ দিনটো কাম কৰোঁ বুলি ক'ত ঘূৰি ফুৰগৈ? হে, নে কাৰোবাৰ লগত কিবা চক্কৰ চলাই আছ? ঐ, মোক চম্ভালি কথা কবি। কিন্তু মই দিনৰ দিনটো এনেই ঘূৰি নুফুৰো নহয়, মই নিজে আচাৰ বনাওঁ আৰু সেইবোৰ মই ঘৰে ঘৰে গৈ বিক্ৰী কৰোঁ আৰু তাৰে পোৱা টকাৰে মই ঘৰ চলাই আছোঁ। ঘৰ চলাবলৈ তই কিডাল কৰিছ? তইচোন কৰি আছ, মই আকৌ কিয় কৰিব লাগে? আৰু শুন, মই তোক কাম কৰিব দিয়া বাবেহে তই টকা ঘটিব পাৰিছ। তই যিমানেই দেমাকি নেদেখাও কিয়, মই তোৰ মৰদ, বুজিছ নাই? মই তোক এই ঘৰ দিছোঁ, পৰিচয় দিছোঁ, সেইকাৰণে তই ইমান ভালদৰে জীয়াই থাকিব পাৰিছ, নহ'লে তোৰ আছে কি? হা, এই দে পইচা দে, দিবি নাই? নাই নাই, মোৰ হাতত টকা নাই, ঘৰৰ বজাৰ কৰোঁতে চব শেষ হৈ গ'ল। আৰু এনেও তোক টকা দিলে কিনো হ'ব, গোটেইসোপা মদহে খাবিগৈ। মই জীয়াই নকৰোঁ, তোক কিয় লাগে? তোক মই 100 টকা বিচাৰিছোঁ, তই দিবি নে নাই ক। আৰু কিমানবাৰ ক'ম মোৰ হাতত টকা নাই বুলি? মিছা কথা কিয় কৈ আছ? মই জানো তোৰ তাত টকা আছে বুলি, দে বুলি কৈছো দে। নাই, আৰু থকা হ'লেও নিদিলো হয়। তাৰ মানে তই সঁচাকৈ নিদিয়? অঁ নিদিওঁ। তোৰ দেমাকি বহুত বাঢ়ি গৈছে, তোক আজি মই। ঐ, মোৰ গাত হাত নিদিবি, কৈ থলো কথা বেয়া হৈ যাব। কি কৰিবি হা, কি কৰিবি? মোক টকা নিদিয়, তোক আজি মই এৰি দে বুলি কৈছো নহয়, এৰি দে। ঐ, মোক মাৰি বেছি মৰত দেখাবলৈ আহিছ হা? চিনি পোৱা নাই মোক? তই নাভাবিবি মই মনে মনে পঢ়ি থাকিম বুলি। তোৰ এই উৎপাত মই মনে মনে সহ্য নকৰোঁ। টকা লাগে হা, নিজে একো এটা নকৰিবি আৰু মই কষ্টৰে ঘটি অনা টকাৰে মদ খাবলৈ দিব লাগে তোক? ৰ, মই এতিয়াই মালতীবাহঁতৰ ঘৰত গৈ তোৰ এই উৎপাতৰ কথাবোৰ চব কৈ দিম, তাৰপিছত চাম তই কিমান উৎপাত কৰ। বহুত সহ্য কৰিলো আৰু নকৰো। প্লিজ ৰুদালী, তুমি একেটা কথা কৈ মোক আমনিকৈ নাথাকিবা। মই কৈছো নহয় একো হোৱা নাই বুলি, যোৱা নিজৰ কাম কৰাগৈ। মই মোৰ নিজৰ কামেই কৰি আছো, এজন স্বামীৰ খবৰ ৰখাটো এজনী পত্নীৰ কৰ্তব্য। তুমি আচলতে কি কৰিব বিচাৰিছা? তুমি মোৰ পৰা আঁতৰত থাকিব বিচাৰিছা যে মই একো বুজি পোৱা নাই।
তুমি কিন্তু এইটো শুদ্ধ কাম করা নাই। তই যে রেবতীক মদ খাবলে সদায় পয়সা বিচারি থাকো আর মারপিট করে থাকো, সেই কথা তো কইছো এটা বুঝলি? অনু তাই সদায় কত মারপিট করিল, কেতিয়াবা অলপ অসর কাজিয়া পেছাল লাগে আমার দুইটার মাজত, এনেকুয়া কাজিয়া তো প্রত্যেকটো মদ আর মাইকীর মাজত লাগে। বাইদেউ বহক। দিয়া ভালে আছে বা? ভালেই, তোমাৰ ভালনে? আছো। এইজনী অনন্যা। নমস্কাৰ। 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 মালতী বা, মালতী বা, কি হল ৰেবতী? তই যে কান্দি কাটি আহিছ, বহচোন বহ। কি হল? আমার ই বলেনে মোর লগত মারপিট করেছে, কি প্রায় মুক এনেদরে মারপিট করে থাকে। মই আপনাক বিচারি আপনার ঘরলে গৈছিল, আপনি ইয়ালে অহা বলে গম পাত মই ইয়ালে গুছি আহিল। রচন র, তো কন্দা কথা খন নকৰিবিচোন, মই আছো নহয়, মই তাক বুঝাম। আর মই বুঝার পাছতো যদি হি মানি নলয়, তার বিরুদ্ধে আমি সকলোৱে মিলি কিবা এটা করিম। যা, তো এটা মন পুতি কামত ধরগৈ। মালতী বাই ঠিক কথাই কৈছে, আপুনি নিজৰ মনটো ভাঙি পৰিবলৈ নিদিব, মনত শক্তি থাকিলেহে এইবোৰ যুদ্ধত জয় কৰিব পৰা যায়। আৰু এনেকুৱা ঘাত প্ৰতিঘাতটো সকলো মানুহৰে জীৱনত আছে, এইখিনি সাহসেৰে পাৰ কৰি যোৱাটোহে আচল কথা। আপুনি চিন্তা নকৰিব, আমি সকলোবোৰ আপোনাৰ লগত আছোঁ। অ ৰেবতী বৌ, তই নিজকে অকলশৰীয়া বুলি নাভাবিবি, আমি আছোঁ নহয় তোৰ লগত। এতিয়া শুনিলি নহয়, যা মন পুতি কামত ধৰগৈ, মই বলেনক বুজাম। ঠিক আছে? ঠিক আছে মালতী বা, মই এতিয়া যাওঁগৈ। যা, আপোনালোক বহক। ৰিদীপ, কি হৈছে তোমাৰ? ৰিদীপ, মোৰ কি হৈছে? একোতো হোৱা নাই। নাই নাই, তোমাৰ কিবা এটাতো হৈছে। মই আজি কেইদিনমানৰ পৰা লক্ষ্য কৰিছোঁ তুমি প্ৰায় এনেকৈ চিন্তা কৰি থকা, তোমাৰ কি হৈছে কোৱাচোন। মই ক'লো নহয় মোৰ একো হোৱা নাই বুলি। তুমি মোৰ পৰা তোমাৰ মনৰ অৱস্থাটো কিয় লুকুৱাব বিচাৰিছা? মই তোমাৰ পত্নী, তুমি যদি তোমাৰ অৱস্থাটোৰ কথা মোক নোকোৱা তেনেহ'লে কাক ক'বা? প্লিজ ৰিদীপ, কোৱাচোন তোমাৰ কি হৈছে। প্লিজ ৰদালী, তুমি একেটা কথা কৈ মোক আমনি কৈ নাথাকিবা, মই কৈছো নহয় একো হোৱা নাই বুলি। যোৱা নিজৰ কাম কৰাগৈ। মই মোৰ নিজৰ কামেই কৰি আছো, এজন স্বামীৰ খবৰ ৰখাটো এজনী পত্নীৰ কৰ্তব্য। তুমি আচলতে কি কৰিব বিচাৰিছা? তুমি মোৰ পৰা আঁতৰত থাকিব বিচাৰিছা যে মই একো বুজি পোৱা নাই। তুমি কিন্তু এইটো শুদ্ধ কাম কৰা নাই। মই কি কৰিছো সেইটো মই ভালকৈ জানো, মোক তোমাৰ কোনো উপদেশৰ প্ৰয়োজন নাই। বলেন, ঐ বলেন, তই কিন্তু এবোৰ ভাল কাম কৰা নাই দেই। কোনবোৰ কাম? সকলো জানিও নজনাৰ ভাও নধৰিবি বলেন। আপুনি কথাটো খুলি ক'লেহে মই বুজি পাম, যি ক'ব লগা আছে খোলা খুলিকৈ কওক, বেকা কথা মই বুজি নাপাওঁ। তেনেহ'লে শুন, তই যে ৰেবতীক মদ খাবলৈ সদায় পইচা বিচাৰি থাক আৰু মাৰপিট কৰি থাক, সেই কথাটো কৈছো এতিয়া বুজিলি? অনু তাইক সদায় ক'ত মাৰপিট কৰিলো, কেতিয়াবা অলপ অসৰ কাজিয়া পেছাল লাগে আমাৰ দুইটাৰ মাজত, এনেকুৱা কাজিয়াটো প্ৰত্যেকটো মদ আৰু মাইকীৰ মাজত লাগে, তাততো কি ডাঙৰ কথাটো হ'ল। আপুনিতো মোহন ভাই ইয়াত থাকোঁতে কাজিয়া লাগিছিলে, নে আপুনি পাহৰি গ'ল মোহন ভাই ইয়াত নথকাৰ কাৰণে যে মৰদ আৰু মাইকীৰ সম্বন্ধটো কেনেকুৱা হয়? বলেন, মোক চম্ভালি কথা কবি, মুখত যিহে তাকে কৈ নিদিবি, আৰু কথাটো বেলেগ ফালে নিবলৈ চেষ্টা নকৰিবি। মৰ্দ আৰু মাইকীৰ মাজত কাজিয়া লগাটো মই বুজি পাওঁ, কিন্তু বাকীবোৰ মৰ্দে তোৰ দৰে ঘৈণীয়েকক পইচা বিচাৰি মাৰপিট নকৰে। ৰেবতী বহুত ভাল ছোৱালী, তই তাইৰ লগত এনেকুৱা কৰি থাকিলে আমি চবে মিলি তোৰ বিৰুদ্ধে গোচৰ তুলিম থানাত, আৰু তই জেলৰ ভাত খাব লাগিব।
তাই বেচেৰে দিন ৰাত মেহনত কৰি দুই এপইচা ঘটি আছে আৰু তই তাইৰ ৰূপত জুলুম কৰি আছ আৰু তই নিজৰ কাম ধান্দাবোৰ কিয় বাদ দিলি সোনকালে নিজৰ কামত ধৰ মনটো চাফ কৰ আৰু তই নিজৰ উপাৰ্জনৰ পাছত যি খাও খাই থাকিবি তাত তোক কোনেও ক'বলৈ নাযায় বুজিলি বুজিলোঁ আৰু এটা কথা মোৰ শুনি ল আজিৰ পিছত যদি তই আকৌ ৰেৱতীক মাৰ ধৰ কৰা শুনা পাওঁ তেনেহ'লে তই পস্তাব লাগিব কথাষাৰ কিন্তু কৈ থলোঁ মই যাওঁ বুজি পাইছোঁ বাৰু খুৰা খুৰীহঁতে ইতিমধ্যে পুলিচক ইনফৰ্ম কৰিছে পুলিচে কিবা ইনফৰ্মেশ্যন পাইছেনে নাই ছাৰ পুলিচে এতিয়ালৈকে তথ্যই উলিয়াব পৰা নাই কথাটো জানিয়ে বেয়া লাগিছে অনন্যাৰ লগত কিবা এটা এনেকুৱা হ'ব পাৰে বুলি ভাবিবলৈ বেয়া লাগে কোৱাচোন নবীন কিয় আহিলা ছাৰ এটা ডাঙৰ কথা হ'ল কি ডাঙৰ কথা ছাৰ অনন্যা পোন্ধৰ দিনমানৰ পৰা নিৰুদ্দেশ হৈ আছে কি তুমি এই কথাটো মোক আগতে জনোৱা নাই কিয় আচলতে ছাৰ মই পৰহি অনন্যা থকা ভাড়াঘৰটোলৈ গৈছিলোঁ তাত গৈহে মই খুৰা খুৰীৰ পৰা কথাটো গম পালোঁ আৰু আপুনিতো নাছিলেই আপুনি আজিহে আহি পালে ফোনত মই কথাবোৰ ক'বলৈ ভাল নাপালোঁ বুজি পাইছোঁ বাৰু খুৰা খুৰীহঁতে ইতিমধ্যে পুলিচক ইনফৰ্ম কৰিছে পুলিচে কিবা ইনফৰ্মেশ্যন পাইছেনে নাই ছাৰ পুলিচে এতিয়ালৈকে তথ্যই উলিয়াব পৰা নাই কথাটো জানিয়ে বেয়া লাগিছে অনন্যাৰ লগত কিবা এটা এনেকুৱা হ'ব পাৰে বুলি ভাবিবলৈ বেয়া লাগে হয় ছাৰ এটা কাম কৰা যাওক নবীন কওক ছাৰ কাইলৈ অফিচ আৱাৰ্ছৰ পাছত আমি অনন্যাৰ খুৰা খুৰীক লগ কৰিবলৈ যাম হ'ব ছাৰ তেতিয়াহ'লে মই এতিয়া যাওঁ ঠিক আছে তেন্তে কাইলৈ অফিচতে লগ পাম ঠিক আছে ছাৰ ভাত বাঢ়ি থৈছো খাই বৈ শুই থাক সেই সোপা আকৌ গিলি আহিছে ঐ মই খাইছো তাতে তোৰ কি হ'ল তোৰ পইচাৰে খৰা নহয় আজি নিজৰ পইচাৰে খাই আহিছো যাৰ পইচাৰে নাখাৱ বিহটো বিহে চুপ চুপ থাক বেছি লেকচাৰ নিদিবি তোৰ লেকচাৰ শুনিব মোৰ মন নাই আৰু মই ভাত তাত নাখাওঁ পেলাই দে চব আৰু এটা কথা নহয় কি তই তোৰ আৰু মোৰ কাজিয়াৰ কথা মালতীবাক কৈছিলি নেকি অঁ কৈছিলোঁ কিয় কৈছিলি তই কি ভাবিছিলি তই সিহঁতক মোৰ কথা লগাই মোক জেলৰ ভাত খুৱাবি সেইবোৰ মই নাজানো কিন্তু তই যে মোৰ লগত ইমান মারপিট কৰি থাক সেই কথাটো মই সকলোকে জনাই থলো আকৌ যদি তই মোৰ লগত এনেকে মারপিট কৰি থাক তেতিয়া সকলোৱে মিলি তোক শাস্তি দিম বুলি কৈছে আগবঢ়ালে প্ৰেগা নিউজ।